হ্যালো এভরিওয়ান, কি খবর সকলোৰে? আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। আপোনালোকৰ দুৱা আশীৰ্বাদত মোৰো ভাল। সৃষ্টি ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে জনালোঁ স্বাগতম। আজি মই ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আজি মই ডেইলি ব্লগ লৈ অহা নাই, আজি মই অকণমান বেলেগ এটা ভিডিঅ' কৰিছোঁ আপোনালোকৰ কাৰণে। আৰু আমাৰ ঘৰৰ আগফালে এডোখৰ পথাৰ আছে, আপোনালোকে যিসকলে মোৰ আগৰ ভিডিঅ' ডেইলি চাই থাকে তেওঁলোকে হয়তো দেখিছে। আৰু পথাৰখনতে ভাড়াঘৰ অলপ আছিলে, তাতে দুঘৰ ভাড়াতীয়া মিলি ইমান ধুনীয়াকৈ খেতি কৰিছে, বাম খেতি। ৰাজু আলী দা আৰু বিশ্বজিৎ বৰা দাই এই দুয়োজনে মিলি ইমান ধুনীয়াকৈ এই বাম খেতিখিনি কৰিছে আৰু দেখিও ভাল লাগে। আৰু আমাৰ তিতাবৰবাসীৰ কাৰণে এটা খুবেই ভাল খবৰ। আৰু ইমানখিনি এডোখৰ ইমান ডাঙৰ এডোখৰ মাটি ইনেই পৰি থকাতকৈ তেওঁলোকে দুয়োজনে মিলি যে এই খেতি কৰিবৰ কাৰণে হাতত লৈছে, আগবাঢ়ি আহিছে, সেইটোৱেই কেনে গৈ অকণমান চাওঁ আৰু ভিডিঅ'খন কৰিও আহোঁ। সেইকাৰণে ৰাতিপুৱাই ৰাতিপুৱাই আহিলোঁ আৰু দেখিলোঁ যে দাদাই ধুনীয়াকৈ তেওঁ বন চিকুণাই আছে, কিবাকিবি কৰি আছিলে। সেইটো কাৰণে ময়ো আহি গ'লোঁ চাবলৈ আৰু লগতে ভিডিঅ'খন কৰি থৈছোঁ। আৰু এইফালে লাগে এইখিনি খেতি কৰিছে ফেচবিনৰ, আৰু লানি লানি দেখিছে যে এই সকলোখিনি ফেচবিনৰ। আৰু মোক বাইদেউয়ে দেখাইছে এয়া ফেচবিন চোৱা, লাগিছে ধুনীয়াকৈ। আৰু তেওঁ কেইবাবাৰো খৰাহি নিনি দুই খৰাহি তিনি খৰাহি তেনেকৈ ফেচবিন ওলাই হেনো, আৰু ফেচবিনখিনি খাবলৈও খুবেই টেষ্টি বোলে মোক কৈছে অলপ নিবলৈ। মই ক'লোঁ যে ৰোজাৰ পাছত দিব, এতিয়া পাচলি খোৱা নহয়েই, ৰোজামাহ শেষ হ'লে নিম আৰু ঈদৰ পাছত। আৰু আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে আহি ইয়াতে কণ্টেক্ট কৰিব পাৰে তিতাবৰৰ এগ্ৰিকালচাৰখনৰ সন্মুখতে, খেতি ফাৰ্মৰ সন্মুখতে আছে এডোখৰ মাটি মুকলিকৈ। আপোনালোকে আহিলে ইয়াতে দেখিবই, যিখিনি ওচৰৰ তিতাবৰ বাসিন্দা তেওঁলোকে হয়তো চিনি পাবই আৰু। আৰু এয়া চাওক, দাংবডি লাগিছেই, এই বাৰী বান্ধি বান্ধি দিছিলে যে বাঁহ বান্ধি বান্ধি, এয়া ধুনীয়াকৈ দাংবডি লাগিলেই তেওঁলোকে হৈছেহে। এইখিনি বহুত বহুত দিনৰ নহয় দেই, আৰম্ভণি কৰা আজি ডেৰমাহ দুমাহমান হৈছে, পটাপট হ'লেই আৰু ইমান ধুনীয়াকৈ হৈছে পটাপট, সেয়া চায়েই ভাল লাগে। এয়া কচু খেতি, সকলোবোৰ খেতিয়ে ইয়াত কৰা হৈছে, সকলো আৰম্ভণিহে দেই। তেওঁলোকে দুজনে মিলি পেলাই, ৰাজু আলী আৰু বিশ্বজিৎ বৰা দুয়োজনে মিলি পেলাই এইখিনি খেতি কৰিছে। এয়া ৰঙালাও, ৰঙালাও নি হয়নে গুচি গ'ল নহয় সুধিবলৈ। এয়া চবতে এনেকৈ ৰছী বান্ধি বান্ধি দিছে আৰু ইয়াতো কিবা পুলি দিছে। সেয়া বিলাহী লাগি আছে। আৰু এইফালে চাওঁ হওক, এয়া আৰু এয়া দেখিছেনে, এয়া তলত আছে ৰঙালাও আৰু ওপৰত আছে জাতিলাও। ৰঙালাও ফুলিছে আৰু আৰু জাতিলাও দেখিছে কিমান ডাঙৰ ডাঙৰ, বাপৰে একদম, এইটো জাতটোৱে এনেকুৱা দীঘল দীঘল ডাঙৰ ডাঙৰ। কিমান ডাঙৰ ডাঙৰ দীঘল দীঘল লাও, এইখন প্লেন গৈ আছে। আৰু এইটো ছাইডে আছে ভাতকেৰেলা, তিয়ঁহ আৰু কোমোৰা, কোমোৰা লাগিলেই আৰু ভাতকেৰেলা তিয়ঁহ এইবিলাক ফুলি আছে। আৰু সেই অকণমান আঁতৰত আছে কচু ৰুবৰ কাৰণে গাঁত খান্দি থৈছে এইফালে। দাদাহঁত ওচৰত অহাহেঁতেন ধুনীয়া ধুনীয়াকৈ দেখাই দিব পৰাহেঁতেন, ভাল লাগিলহেঁতেন। কাৰণ মই যেতিয়া যিহেতু ৰাতিপুৱাই আহিছোঁ ভিডিঅ' কৰিবলৈ, এতিয়া 7:30 তেনেকুৱাহে হৈছে আৰু এইটো সময়ত সকলোৰে খৰধৰ হয়, সেইটো কাৰণে তেওঁলোকে আহিব নোৱাৰিলে। আৰু দাদাহঁতো তেওঁলোকে নিজৰ কামখিনি, এই বাৰীৰ কামখিনি কৰি মেলি আকৌ তেওঁলোকৰ ডিউটি যাবলৈ হ'ল আৰু তেওঁলোকেতো ৰৈ একেটাতেতো থাকিব নোৱাৰে ন, তেওঁলোকে এতিয়া ৰাতিপুৱা যিমান সোনকালে পাৰে উঠে, উঠি পেলাই এই বাৰীখনত লাগে আৰু তাৰ পাছত তেওঁলোকে নিজৰ যি ডিউটি আছে সেইখিনি কৰিবলৈ যায়, ডিউটিলৈ যায়। আৰু যি কি নহওক তেওঁলোকে এইটো টাইমত সকলোখিনি ব্যস্ত হৈ থাকে, সেইটো কাৰণে মোক দেখাব নোৱাৰিলে ভালকৈ। আৰু ময়ো
আপোনালোকক সেইকাৰণে এইটো এইটো মানে বুলি মানে ময়ো আপোনালোকক ভালকৈ চিনাকি কৰি দিব নোৱাৰিলোঁ। আৰু এইফালে দেখিছিলে লু খান্দি খান্দি দিছে আৰু যাতে বাৰিষা হ'লে মানে পানীটো ধুনীয়াকৈ গুচি যাব পাৰে। আৰু ইয়াতো ৰুব, ইয়াতে কি কি পুলি দিয়ে, আৰু আৰু এইফালে দিছে বিলাহী, বৰবিলাহী, এই গোটেই লাইনটো বৰবিলাহী লাইন হয়। ইয়াতো দিব ধুনীয়াকৈ পানী, যিহেতু ইয়াত পানী হৈ যায়, এখন পথাৰ আছিলে আৰু পানীখিনি যাবৰ কাৰণে ধুনীয়াকৈ লু খান্দি খান্দি দিছে আৰু বহুত দ দকৈ খান্দি খান্দি দিছে যাতে পানীটো ৰৈ নাথাকে। আৰু এই পদ্ধতিটো বহুতেই সুন্দৰভাৱে কৰিছে। আৰু বাৰিষা সম্পূৰ্ণ হ'লে মানে তেতিয়া তেওঁলোকে চাব যে কিমান তেওঁলোক প্ৰফিট হয়, কাৰণ এইবাৰ তেওঁলোকে আৰম্ভণিহে কৰিছে, সেইকাৰণে এটা ট্ৰাই কৰিছোঁ বুলি কৈছে। যদি ভাল হয় আৰু আপোনালোকৰ দোৱা আশীৰ্বাদ কৰিব যাতে তেওঁলোকে সুফল পায়, তেওঁলোকৰ কষ্টখিনি যাতে সাৰ্থক হয় তাকে ভাবোঁ, তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তাকে সকলোখিনি যাতে ভাল হয় আৰু বাৰিষা বানে যাতে কোনো অনিষ্ট নকৰে তাকে ভাবিছোঁ, আৰু যাতে তেওঁলোকে ধুনীয়াকৈ স্বাৱলম্বী হয়। আৰু তেওঁলোকে নিজৰ কৰ্মটোৰ উপৰিও ইমানখিনি যে তেওঁলোকে কষ্ট কৰি পেলাই এই শাক পাচলিৰ লগত জড়িত হৈছে আৰু সেইটোৱেই বহুত ডাঙৰ কথা। আৰু নিজৰ কৰ্মটোৰ উপৰিও তেওঁলোকে এইখিনি খেতিৰ ওপৰত তেওঁলোকে নিজে স্বাৱলম্বী হৈছে, সেইটোৱেই বহুত ভাল কথা, সেইটোৱেই বহুতেই ভাল লাগিছে দেখি পেলাই। আৰু সেয়াই আজি ইমানখিনিয়ে আপোনালোকক দেখালোঁ। আৰু আপোনালোকে যদি বিচাৰে তেওঁলোকে তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰিব মোক, কমেণ্ট বক্সত কমেণ্ট কৰিলেও হ'ব, মই আপোনালোকক ডিটেইলছটো দি দিম। তিতাবৰ বৰফুলা লোনত এগ্ৰিকালচাৰখনৰ সন্মুখতে আছে আৰু তেওঁলোকে খেতি বাতিৰ উপৰিও হাঁহ কুকুৰাও পালন কৰিছে আৰু তেওঁলোকে কণী আৰু হাঁহ কুকুৰাও বিক্ৰী কৰে। আৰু আপোনালোকে যদি বিচাৰে কণ্টেক্ট কৰিব। আৰু মই আজি ইমানতে ভিডিঅ'টো সামৰিছোঁ। আৰু আপোনালোকে ৱাল পাৰ হৈ পাইছেনে, মই আজি ৱাল পাৰ হৈ তালৈ গৈছিলোঁ চাবলৈ আৰু লগতে আপোনালোককো দেখালোঁ, আৰু এতিয়া মই ৱাল পাৰ হৈ আহি গ'লোঁ ঘৰত। তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।